নমস্কাৰ, মই বৰ্তমান আছোঁ চুমি চহৰত, চুমি ষ্টেট ইউনিভাৰ্চিটিত। আৰু এই চহৰখন হৈছে ইউক্ৰেইনৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনত, আৰু ইয়াত কোনো ধৰণৰ কনফ্লিক্ট বা ইনভেশ্যন হোৱা নাই। আৰু আমাৰ ইয়াৰ পৰা ৰাছিয়ান বৰ্ডাৰটো মাত্ৰ 6 কিলোমিটাৰ আঁতৰত। আৰু এতিয়া ইয়াত এতিয়া নৰ্মেল লাইফ এটাই চলি আছে। আমি এতিয়া আমাৰ অফলাইন ক্লাছেই চলি আছে, আপোনালোকে দেখিছে এইখন আমাৰ হস্পিটেল, আৰু ইয়াত নৰ্মেল লাইফেই চলি আছে। আৰু যিবোৰ ইনভেশ্যনৰ খবৰ আহিছে সেয়া মাথো লুগান চহৰৰ ডনবাছ ৰিজনটোৰ পৰা আহি আছে। তাত তাকো ৰাছিয়ান আৰ্মীৰ ডাইৰেক্ট ইনভলভমেণ্ট নাই। আমি যিমানখিনি গম পাইছোঁ তাত প্ৰ' ৰাছিয়ান যিখিনি ৰাছিয়ান ছাপৰ্টাৰ হয় তেওঁলোকে ইউক্ৰেইনিয়ান আৰ্মীৰ মাজত হোৱা এটা কনফ্লিক্ট, আৰু কিছু কিছু ঠাইত তেওঁলোকে কনফ্লিক্ট কৰি আছে। আৰু বাকী যিখিনি ইউক্ৰেইনৰ বাকী যিবোৰ ষ্টেট আছে প্ৰায়বোৰ ষ্টেট ছেফেই আছে। আমাৰ ফ্ৰেণ্ডছৰ পৰাও আমি জানিব পাৰিছোঁ যে তাতো নৰ্মেল লাইফেই চলি আছে। গতিকে সকলোকে অনুৰোধ জনাম যাতে কোনো পেনিক নহয়। আমি ইয়াত এতিয়া সুৰক্ষিতভাৱে আছোঁ, আৰু আমাৰ গভৰ্ণমেণ্টৰ ওপৰত এটা বিশ্বাস আছে যদি কিবা এটা মানে ইমাৰ্জেঞ্চি বা ৱৰ ছিটুৱেশ্যন হয় নিশ্চয় তেওঁলোকে আমাক ইয়াৰ পৰা লৈ যাব। আৰু আমাৰ বহুতো ফ্ৰেণ্ডছ আছে, আমি ইয়াত আছোঁ, আমাৰ ক্লাছ অফলাইন চলি আছে, আমাৰ প্ৰেক্টিছ চলি আছে। গতিকে আমি যদি এটা ঘৰলৈ গুচি যাওঁ আমাৰ যথেষ্টখিনি ইম্পেক্ট হ'ব পঢ়া শুনাত। গতিকে এতিয়া যোৱাটো পচিবলো নহয়, আৰু যদি কিবা ৱৰ ছিটুৱেশ্যন হয় তেতিয়াতো আমি যাবই লাগিব, আৰু আমাক গভৰ্ণমেণ্টে তেতিয়া নিশ্চয় পঠাব। গতিকে সকলোকে অনুৰোধ জনাম যাতে কোনো ভয় নাখায়, আমি ইয়াত সুৰক্ষিতভাৱে আছোঁ এতিয়ালৈকে। ধন্যবাদ। তেওঁ মানে প্ৰত্যেক মুহূৰ্ততে আমাৰ লগত যোগাযোগ ৰাখিছে। তেওঁ কৈছে তোমালোকে কিছুমান নিউজত অতিমাত্ৰা দেখুৱাই আছে, আৰু সেইবিলাক চাই থাকিলে তোমালোক বেছি চিন্তিত হৈ যাবা। আৰু গতিকে বৰ্তমান মই তোমালোকক ইয়াৰ পৰাই গোটেইখিনি কথা কৈ আছোঁ, গতিকে তোমালোকে ইমান বেছি চিন্তা চৰ্চা নকৰিবা। আৰু হাজাৰ হওক চিন্তা কিছুমানতো থাকেই, আৰু একমাত্ৰ সন্তান বাহিৰত আছে। মাজতে সেই টাইম এইটৰ যিটো সাক্ষাৎকাৰ দিলে তাৰপিছত তেতিয়া আমি কিছুমান কথা মোৰ অলপ চিন্তাটো কমিছে। এতিয়া মাকৰ চিন্তা মাকৰ লগত থাকে, মোৰ চিন্তা মোৰ লগত ৰাখি আছোঁ, কিন্তু ইজনে সিজনক মানে কোনে চিন্তা কিমান কৰিছোঁ কোৱা নাযায়। সকলোৱে চিন্তাতেই আছোঁ, সি তাৰ পৰা চিন্তা কৰিব নালাগে নালাগে। এতিয়া সি তাৰ লাষ্ট ইয়েৰ হয়, ফাইনেল ইয়েৰ হয়, গতিকে সি কিছু কথা তাতো চিন্তা কৰি আছে যে মই গুচি যাম হয় আকৌ কি অসুবিধা হয়। ঠিক তেনেকৈ আৰু চিন্তা চৰ্চাৰ মাজতে মাক বাপেক আমাৰ আছোঁ আৰু, যোগাযোগ সদায় চলি আছে, যোগাযোগ সদায় চলি আছে, ক্লাছ চলি আছে, অফলাইন হৈ আছে সকলো জনায়। আৰু ক্লাছ গৈ পাই মানে প্ৰেক্টিকেলৰ যিটো যায় তাৰপৰাও কিছুমান ফটো চটো ডেইলি দি থাকে মাকৰ লগত, মানে কথা পাতে, পাতি পেলাই মানে বোলে মা মই প্ৰেক্টিকেলত আছোঁ, তাৰপৰা ফটো এখন মাৰি পেলাই পঠাই দিয়ে। তেওঁ কোন বিভাগ কৰিছিলে তেওঁ লাষ্ট ইয়েৰ এইটো এম ডি এইটো লাষ্ট ইয়েৰ ছিক্স এমটো লাষ্ট ইয়েৰ তেওঁ উন্নতই কৈ আছে। বৰ্তমান একো হোৱা নাই বুলি কৈছে, আৰু অসম চৰকাৰ আছে, ভাৰত চৰকাৰ আছে, তেওঁলোকে আমাৰ ব্যৱস্থা কৰিব, তেওঁলোকক জনাই আমি ইয়াতে আহিছোঁ। গতিকে আমিতো নিজ ইচ্ছামতে অহা নাই, গতিকে আৰু আমিও এম্বেচিৰ পৰাও আহি আছে খা খবৰবিলাক, তেওঁলোকেও আমাক লগত সম্বন্ধটো ৰাখি আছে। জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতিষাচাৰ্য ভৰতৰাজ।